শ্রীমন্ত শঙ্করদেব সংঘৰ 93 সংখ্যক অধিবেশনলৈ মাজত মাথো কেইটামান ঘণ্টা বাকী ইয়াক উহল মাহল পৰিৱেশে বিৰাজ কৰিছে শঙ্করদেব সংঘৰ যি অধিবেশনস্থলী আৰু ইয়াক লৈ যি কেন্দ্রীয় সেৱা বাহিনীৰ শিবিৰ আছে ইয়াতে ব্যাপক ভিৰ হোৱা পৰিলক্ষিত হৈছে অসমৰ বিভিন্ন ঠাইৰ পৰা প্ৰায় দহ হাজাৰ সেৱক সেৱিকা আহি তেওঁলোকে ইয়াতে অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে আমাৰ সৈতে কিছু সংখ্যক বাপ আছে আচলতে ইয়াতে যি সেৱা বাহিনীৰ কামসমূহ কি হ'ব কিমান আহিছে ক'ৰ পৰা আহিছে ইতিমধ্যে অসমৰ 54খন জিলা শাখাৰ পৰা আমাৰ সেৱক সেৱিকাসকলে এই স্থানলৈকে আহি আছে কিছু সংখ্যক আহিছে আজি উজনি অসমৰ পৰা প্ৰায় আমাৰ 500খন জিলা শাখা ইতিমধ্যে আমাৰ শিবিৰত ইতিমধ্যে প্ৰৱেশ কৰিছে আৰু বাকীসকল আহি আছে সন্ধিয়া হোৱাৰ লগে আমার সেবক সেবিকাসকল এই স্থানলৈকে আহিব সন্ধ্যা ঠিক 7 বজাৰ লগে আমার সেবা বাহিনী সম্পূর্ণ হয়ে উঠিব আর আমার আজি সন্ধ্যা 8 বজালৈকে সেবক সেবিকাসকল যে পঞ্জীয়নের ব্যবস্থা আছে এই পঞ্জীয়নের ব্যবস্থা আমার প্রায় সন্ধ্যা 7 বজাৰ পৰা 9 বজাৰ ভিতর সম্পূর্ণ হব আর সেবক সেবিকাসকলক লৈ এই গোটেই অনুষ্ঠানটি গোটেই অধিবেশনখন সফল করবর কারণে কি ধরনের আমি কাম কাজত আগবাহিব লাগিব কেনে ধরনের কথা বতর অত্যন্ত সজাগ আর সচেতন হয়ে আমার কামখানি আগবাই নিব লাগিব এই গোটেই দিকখিনির উপর খুব নিখুঁত পরিকল্পনা আমার সন্ধ্যা ঠিক 8 বজাৰ লগে আমার বিশেষ অভিজ্ঞ সম্পন্ন প্রশিক্ষকৰ দ্বাৰা আমাৰ সেৱক সেৱিকাসকলক প্ৰশিক্ষণ প্ৰদান কৰা হ'ব আধ্যাত্মিক চিন্তা চৰ্চাৰ লগত গোটেই পৰিৱেশটো ধৰি ৰখাৰ ক্ষেত্ৰত আমাৰ সেৱক সেৱিকাসকলৰ নিজস্ব চিন্তা চৰ্চাৰে গোটেই ব্যৱস্থাখিনিক যাতে আমি ওতঃপ্ৰোতভাৱে জড়িত হ'ব পাৰোঁ তাৰ কাৰণে কিছু কথা বতৰা আমাৰ মাজত আলোচনা হৈছে গোটেই কথা বতৰাখিনিক লৈ ইতিমধ্যে আমাৰ প্ৰায় নীতি নিৰ্দেশাৱলী কিছু প্ৰস্তুত কৰা হৈছে এই নীতি নিৰ্দেশাৱলীখিনি ফ'ল' কৰিবৰ কাৰণে আমি কিছু কথা বতৰা সন্ধিয়ালৈকে আলোচনা কৰিম আৰু লগে আপোনালোকে দেখিব যে কেন্দ্ৰীয় সেৱা বাহিনীৰ যিসকল সেৱক সেৱিকা আহিছে অধিবেশনস্থলীখনৰ প্ৰতিটো দিশ ইয়াত থকা প্ৰতিটো বিভাগত আমাৰ সেৱক সেৱিকাসকলে বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব 54খন জিলাৰ যিসকল সেৱক সেৱিকা তেওঁলোকে আহি ইয়াতে এনেধৰণে ভিৰ কৰা পৰিলক্ষিত হৈছে কিয়নো আজি কিছু ঘণ্টাৰ পিছতে ইয়াতে যদিও অধিবেশনস্থলী এই অধিবেশনস্থলীত প্ৰায় 3 দিনৰ ভিতৰত প্ৰায় 25 লাখতকৈ অধিক ধৰ্মপ্ৰাণ ৰাইজে অংশগ্ৰহণ কৰিব আৰু তেওঁলোকক যাতে যিসকল লোকে ইয়াতে অংশগ্ৰহণ কৰিব তেওঁলোকক যাতে সহায় সহযোগিতাৰ লগতে সম্পূৰ্ণ সেৱা কৰিব পাৰে তাৰ বাবে তেওঁলোকে নিজৰ নিজৰ দায়িত্বসমূহ নিজাববীয়াকৈ ভগাই ল'ব আন এগৰাকী বাপ আছে আচলতে ক'ৰ ক'ৰ পৰা মানুহবিলাক আহিব কিমান ভক্ত ইয়াতে সমগ্ৰ হ'ব আচলতে সমগ্ৰ অসমৰ পৰাতো ভকত বৈষ্ণৱ আহিব তাৰ উপৰি আমাৰ বিশেষকৈ উৰিষ্যা দিল্লী কোচবিহাৰ আৰু নাগালেণ্ড অৰুণাচল এইবিলাকৰ পৰা ভকত আই মাতৃ সমস্ত আহিব কিমান অসমৰ বাহিৰৰ পৰা কিমান আহিব অসমৰ বাহিৰৰ পৰা নিশ্চিতভাৱে আগৰ ইতিহাসে কয় আমাৰ দিল্লী উৰিষ্যা কোচবিহাৰৰ পৰা নিশ্চিতভাৱে আহে আৰু আমি অসমৰ বাহিৰৰ পৰা যদি ভাবোঁ নাগালেণ্ড অৰুণাচল মেঘালয় এইবিলাকৰ পৰা আহিব হয় আচলতে এনেধৰণে অসমৰ লগতে অসমৰ বিভিন্ন জিলাৰ লগতে বহিৰাজ্যৰ পৰা এনেধৰণে ধৰ্মপ্ৰাণ ৰাইজে আহি ইয়াতে অংশগ্ৰহণ কৰিব আৰু যিসকল সেৱক সেৱিকা আছে সেৱক সেৱিকাসকলক নিজৰ নিজৰ দায়িত্বসমূহ আজি সন্ধিয়াৰ ভাগতে তেওঁলোকক ভগাই দিয়া হ'ব আৰু তেওঁলোকে নিজৰ নিজৰ দায়িত্বসমূহ সুচাৰুৰূপে পালন কৰাৰ উদ্দেশ্যেৰে তেওঁলোকে প্ৰশিক্ষণ লৈ ৰাতিপুৱাৰ ভাগৰ পৰা যি 3দিনীয়া কাৰ্যসূচী তেওঁলোকে নিজৰ নিজৰ দায়িত্বসমূহ পালন কৰিব আৰু তাকে লৈ এনেধৰণে ইয়াতে উহল মুহল পৰিৱেশে বিৰাজ কৰিছে প্ৰাণজিত নাই নাই যাবা